নমস্কাৰ, মই ৰিম্পীয়ে মোৰ ইউটিউব চেনেল ৰিম্পিজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ৰেচিপি লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আহকচোন চাওঁ আজি মোৰ পাকশালত কি ৰন্ধা হৈছে। মই ইয়াতে স্ক্ৰীনত মেনশ্যন কৰা শুকান মছলাসমূহৰ লগতে কেঁচা সামগ্ৰীৰ ভিতৰত লৈছোঁ পোস্ত, একেবাৰে কম পৰিমাণৰ সৰিয়হ, আলু, বিলাহী, কাজু, পিঁয়াজ এই গোটেইখিনি পেষ্ট বনাই লৈছোঁ। তাৰপাছত মাছডোখৰত ভালদৰে নিমখ হালধি সানি মই কেৰাহী এখন পাতি তাত অলপ তেল দি মাছ পিচ ফ্ৰাই কৰি ল'লোঁ। মই মাছ পিচ বেছি ফ্ৰাই কৰা নাই, যিহেতু মোৰ ল'ৰাই খাব সেইকাৰণে একেবাৰে কম পৰিমাণে ভাজিছোঁ। আপোনালোকে মন পচন্দৰ মতে ভাজি ল'ব পাৰে। আৰু এতিয়া মই মাছ পিচ ভজা হৈ গ'ল। আকৌ বেলেগ এখন কেৰাহী পাতি তাতে তেল দিলোঁ, তাতে তেজপাত আৰু গোটা জিৰা কেইটামান দি সেইকেইটা ফুটিবলৈ দিলোঁ। তাৰপাছত আলু কেইডোখৰমান কাটি লোৱা আলু কেইডোখৰ মই ভালকৈ ভাজি ল'লোঁ। মই এক্সট্ৰাকৈ ভাজা নাই, আপোনালোকে ভাজোঁ বুলি ভাবিলে ভাজি ল'ব পাৰে। মই একেলগে ভাজি দিছোঁ। তাৰপাছত এয়া চাওক, মই মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লোৱা পেষ্টখিনি ঢালি দিলোঁ। আৰু মই একেবাৰে কম পৰিমাণৰ তেল ব্যৱহাৰ কৰিছোঁ। আৰু মাছৰ সংখ্যাও আপোনালোকৰ ঘৰৰ সদস্য অনুযায়ী ল'ব। মোৰ যিহেতু খোৱা মানুহ এজন, সেয়ে মই এডোখৰ মাছেই লৈছোঁ। আপোনালোকৰ যিমানজন সদস্য আছে সিমান পিচ মাছ লৈ পেলাই বা বেছিকৈ লৈ হ'লেও আপোনালোকে বনাই পেলাই চাব পাৰে। ৰেচিপিটো খুবেই সোৱাদ লগা হয়। আপোনালোকে পোস্ত নাথাকিলে মগজ বা অকল সৰিয়হ দিও এই ৰেচিপিটো বনাই চাব পাৰে। খুব সোৱাদ লগা হয় আৰু একেবাৰে সহজ। মই ইয়াতে আদা নহৰু পেষ্ট অলপ দিলোঁ। আৰু মই এই ৰেচিপিটো বনাবৰ কাৰণে এয়া চাওক, মই শুকান মছলাখিনি ঢালি দিলোঁ। তাৰপিছত ভালকৈ মিহলি হোৱাকৈ পেষ্টখিনি লৰাই থাকিম। আৰু মই এই ৰেচিপিটোত ব্যৱহাৰ কৰিছোঁ বাচা মাছ। বাচা মাছ ব্যৱহাৰ কৰিছোঁ। আৰু আপোনালোকৰ লগত যি মাছ থাকে সেই মাছৰ সৈতে আপোনালোকে বনাব পাৰে। এতিয়া মোৰ এইখিনিৰ পৰা অলপ অলপ তেল বিৰিঙোতে মই পানী ঢালি দিলোঁ। এতিয়া সেইখিনি ভালকৈ উতল আহিবৰ বাবে অলপ সময় গেছৰ ফ্লেমটো হাই কৰি দিম। পানী আপোনালোকৰ জোখমতে দিব। যিমানটো পৰিমাণত আপোনালোকক গ্ৰেভি লাগে বা যিমানটো পৰিমাণত আপোনালোকে ডাঠ কৰি ৰাখিব বিচাৰে বা পনীয়া কৰি ৰাখিব বিচাৰে সেই অনুপাতে পানী দিব। মই মাছ পিচ দি দিছোঁ। এই মাছটো আপুনি ফ্ৰাই নকৰাকৈও বনাব পাৰে, তথাপিও মই ফ্ৰাই কৰি লৈছোঁ বাৰু। এইখিনি ভালদৰে উতলিবলৈ গৈ মই এয়া চাওক, মান ধনিয়া পাত দুটামান লৈ আহিলোঁগৈ। মই তৰকাৰীত আকৌ মান ধনিয়া কেইটামান ছটিয়াই দিলে সোৱাদটো বৰ ভাল পাওঁ। তাৰ গোন্ধটোৱে বহুত বেলেগ। এয়া মোৰ তৰকাৰী হৈয়ে গ'ল।
এতিয়া আহকচোন পৰিৱেশন কৰোঁ। ভিডিঅ'টো যদি চাই ভাল পাইছে বা আপোনালোকে যদি বনাই খাই পেলাই ভাল পায় তেন্তে হ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া মই আপোনাৰ ইয়াৰ লগতে আচাৰ দিলোঁ আৰু বাঁহৰ গাজৰ আচাৰ আছিলে সেয়া দিলোঁ আৰু ইটো আপোনাৰ কৰ্দৈ আচাৰ হয়। 2 খৰমান তিয়ঁহ দিছোঁ, গৰম